নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, কলিয়াবৰী একাডেমীলৈ তোমালোকক স্বাগতম জনাইছোঁ। আজি মই গণিতৰ ক্লাছ 8ৰ অনুশীলনী 6.3 কুৱেশ্যন নম্বৰ 5ৰ 2 নম্বৰ কুৱেশ্যনটোৰ এনচাৰ দিবলৈ আগবাঢ়িছোঁ। প্ৰশ্নত দিয়া আছে 12, 20 আৰু 25ৰে হৰণ কৰিব পৰা ক্ষুদ্ৰতম পূৰ্ণবৰ্গ সংখ্যাটো নিৰূপণ কৰা। সমাধান 12, 20 আৰু 25ৰ আমি এতিয়া লসাগু উলিয়াব লাগিব। লসাগু মই ইয়াতে উলিয়াই থৈছোঁ। 12, 20 আৰু 25ৰ লসাগু 2ৰে দিছোঁ, 6 বাৰ গ'ল, 12ক 6 বাৰ গৈছে, 20ক 10 বাৰ গৈছে, 25ক নাযায়, তলে তলে নমাই দিছোঁ। 2ৰে আকৌ দিছোঁ, 6ক 3 বাৰ গৈছে, 10ক 5 বাৰ গৈছে, 25ক নাযায়, তলে তলে নমাই দিছোঁ। 5ৰে তাৰপিছত হৰণ কৰিছোঁ, 5ৰে 3ক নাযায়, 3টো তলে তলে নমাই দিছোঁ। 5ক হৰণ কৰোঁতে 1 পাইছোঁ আৰু 25ক 5ৰে 5 বাৰ গ'লে। এই গোটেইখিনি আমি ইয়াতে পাতি লৈছোঁ। 2 পূৰণ 2 পূৰণ 5 পূৰণ 5 পূৰণ 3। ইয়াতে তোমালোকে চোৱা, 2টো জোৰা হৈ আছে, 5টো জোৰা হৈ আছে, 3টো জোৰা হৈ থকা নাই। গতিকে আমি কি কৰিব লাগিব, এই প্ৰথমতে গোটেইকেইটা পূৰণ কৰিব লাগিব। গোটেই লসাগুটো আমি পূৰণ কৰি ল'লোঁ। 2 পূৰণ 2 পূৰণ 5 পূৰণ 5 পূৰণ 3, গোটেইটো পূৰণ কৰিলে আমি 300 পাওঁ। তাৰ লগত পূৰণ কৰিম এই অকলশৰীয়া 3টো, যাৰ জোৰা নাই, সেই 3টো আমি পূৰণ কৰি দিলে আমি 900 পালোঁ। এই 900টো হৈছে, ইয়াত 900টো এটা পূৰ্ণবৰ্গ সংখ্যা, যিটো সংখ্যা 12, 20 আৰু 25ৰে হৰণ কৰিব পৰা ক্ষুদ্ৰতম সংখ্যা। এতেকে ইয়াতে মই 900ৰ বৰ্গমূলটো তোমালোকক উলিয়াই দিছোঁ, তাৰ বৰ্গমূল 30। আশা কৰোঁ মোৰ ভিডিঅ'টো তোমালোকে চাই ভাল পাইছা, আৰু যদি ভাল পাইছা তেনেহ'লে লাইক কৰিবা, শ্বেয়াৰ কৰিবা, কমেণ্ট কৰিবা আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা। বেল আইকনটো অল কৰি দিবলৈও নাপাহৰিবা। ধন্যবাদ।